रखे हैं तूने कदम तेरे नाम पे मेरी जिंदगी लिख दी मेरे हमदम। বাহ বাহ খগেন, তই দেখোন হিন্দী গানো গাব জানো। আরে মইতো মাল্টি টেলেণ্টেড মানুহ না, সেইবোৰতো জানিমেই। আজি চাবি না বিষ্ণুপ্ৰসাদ ৰাভাদেৱৰ কি ধুনীয়া ধুনীয়া গীত গাম। গুড মৰ্ণিং ছাৰ। গুড মৰ্ণিং। আজিও নগেন আহি পোৱাহি নাই যে। তাৰ ঢেৰ কমপ্লেইন শুনিছোঁ। আজি তাক আহিবলৈ দে ৰ, মজা দেখাই আছোঁ আজি। পিছে আজি এটা যে বিশেষ দিন বুলি তহঁতি জানো নাই? জানো ছাৰ, আজি ৰাভা দিৱস। গুড মৰ্ণিং ছাৰ, সোমাব পাৰোঁনে? গৰু সোমাই আহ। তোৰ দিনক দিনে উৎপাত বাঢ়ি গৈছে। এইবাৰ আকৌ চোৰত ধৰিলি। পাছফালে থিয় হৈ থাকিব নালাগে, আগফালে আহ। কাণত ধৰ, গৰু আঁঠুকা। ছাৰ মই কি কৰিলোঁ? তই লোকৰ বাৰীয়ে বাৰীয়ে কেলে চুৰ কৰিবলৈ গৈছিলি? আজি চবেই আহি কমপ্লেইন দি থৈ গৈছেহি। কেলে চুৰ কৰিবলৈ গৈছিলি ক? ছাৰ মই ইমান দুখীয়া, চুৰ নকৰিলে উপায় নাই। কিমান দুখীয়া তই কিমান দুখীয়া, চোৰত ধৰিলি যে? ছাৰ মই ইমান দুখীয়া যে ৰাতি শুওঁতেও খালী ভৰিয়ে শুওঁ। ছাৰ মই ইমান দুখীয়া যে উশাহতো গছে এৰি দিয়া অক্সিজেনহে লওঁ। গৰু ধেমালি কৰিবলৈ আহিছ? আজি কি দিৱস জাননে নাই তই? ছাৰ আজি ফাদাৰ্ছ ডে। মই হোৱাটছআপত ষ্টেটাছ লগাই থৈছোঁ নহয়, আপুনি চোৱা নাই নেকি? ফাদাৰ্ছ ডে হয় বাৰু, কিন্তু আজি যে ৰাভা দিৱস তই জান নাই? ছাৰ সেইটো পাহৰি থাকিলোঁ নহয়, নহ'লে ষ্টেটাছ লগালোঁ হয়। আইও এইটোৱে অকল ষ্টেটাছে লগাই। খালি আৰু তই খালি। হ'ব তই ৰাভা সংগীত এটাকে গাই শুনাচোন। অ'কে ছাৰ, শুনক তেন্তে। বিলতে হালিছে ধুনীয়া পদুমী, ফুলনিত ফুলিছে ফুল। এই ফুলে ফুলে পখিলাই চুমিছে, আনিছে ৰেণুৰে বোল। তাৰ পাছৰ ডখৰ কি হ'ল, পাহৰি থাকিলি নেকি? ছাৰ পটককে পাহৰি থাকিলোঁ নহয় পাছৰ ডখৰ। হ'ব এইবাৰ হৰিয়ে কচোন, বিষ্ণুপ্ৰসাদ ৰাভাৰ জন্ম কেতিয়া হৈছিল? ছাৰ 1909 চনৰ 31 জানুৱাৰী। হৈছে। খগেন তয়ো ৰাভা সংগীত এটাকে গা। হ'ব ছাৰ। মোৰ কাণ চান বিষাই গৈছেগে, উঠো নে কি? ভৰিকেইটা পুৰা বিষাইছে ছাৰ। হ'ব আঁঠুক আহিব নালাগে, কিন্তু তই থিয় হৈ থাক আজি। হ'ব ছাৰ, মই গাইছোঁ শুনক। গা। ৰৈ ৰৈ কেতেকী বিনাই অমাতৰ মাত কৰে সমনীয়া, লগেছে মনীয়া, উৰণীয়া মেলি দিওঁ হাত। অমাতৰ মাত জোনবাই আনি দিম, শাৰী পাতি উমলিম, শীতানতে শুব দিম সোণৰ সজাত। অমাতৰ মাত অমাতৰ মাত। বাহ তহঁতি যে ইমানখিনি জান বুলি মই ভবাই নাছিলোঁ দেই। খগেন হিন্দী গান একেবাৰে সুৰ লগাই গাৱ, কিন্তু ৰাভা সংগীতটো সুৰ লগাই গাব নোৱাৰিলি। এইবোৰো গাবলৈ ভালদৰে শিক। এতিয়াও বেয়া হোৱা নাই বাৰু, কিন্তু আগলৈ আৰু ভাল কৰিবলৈ চেষ্টা কৰিবি।